নমস্কার এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেবাটাও বিগ ব্ৰেকিং নিউজ আজি হৈছে 30 মাৰ্চ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটো এটা লাইক কৰি দিব এই মুহূৰ্তত দৰাই সৰা গুৰুত্বপূৰ্ণ খবৰ দুৰ্নীতিগ্ৰস্ত বিজেপি নেতাক জেলত ভৰোৱাৰ হুংকাৰ দিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে অৰবিন্দ কেজৰিৱালে কৈছে যে মোদীৰ চৰকাৰ বংগ হোৱাৰ দিনাই জেলত ভৰাম বিজেপি নেতাসকলক সদায় প্ৰধানমন্ত্ৰী হৈ নাথাকে নৰেন্দ্ৰ মোদী দুৰ্নীতিগ্ৰস্ত বিজেপি নেতাসকলক এইবাৰ হুংকাৰ দিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে অৰবিন্দ কেজৰিৱালে কৈছে সদায় প্ৰধানমন্ত্ৰী হৈ নাথাকে নৰেন্দ্ৰ মোদী আজিহে তেওঁলোকৰ চৰকাৰ আছে কাইলৈ হয়তো নাথাকে মোদীৰ চৰকাৰ বংগ হোৱাৰ দিনাই জেলত ভৰাব বিজেপি নেতাসকল পৰৱৰ্তী খবৰটো হৈছে পানীৰ মাজতে দাও দাওকৈ জ্বলি উঠিল যাত্ৰীবাহী ফেৰী জীৱন্তে অগ্নিদগ্ধ হৈ 12জনকৈ লোক নিহত হৈছে এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ এইবাৰ ফিলিপাইনছত এক শোকাবহ ঘটনা পুনৰবাৰ সংঘটিত হৈছে এখন জাহাজত জুই লগাৰ ফলত জীৱন্তে অগ্নিদগ্ধ হৈ কমেও 12জন লোকৰ মৃত্যু হৈছে জাহাজখনে প্ৰশান্ত মহাসাগৰেৰে 250জন যাত্ৰী কঢ়িয়াই লৈ গৈছিল ফিলিপাইনছৰ উপকূলৰক্ষী বাহিনীয়ে জনোৱা মতে বুধবাৰে সন্ধিয়া জুই লগাৰ সময়ত জাহাজখন বাছিলায়নৰ দক্ষিণ প্ৰদেশৰ এটা দ্বীপৰ ওচৰত সাগৰত আছিল জাহাজখন জুই লগাৰ পিছত আতংকিত হৈ তাত থকা লোকসকলে সাগৰত জঁপিয়াই দিয়ে অৱশ্যে তেওঁলোকক উদ্ধাৰ কৰা হৈছে কেইবাগৰাকীও যাত্ৰীবাহী বৰ্তমানো সন্ধানহীন হৈ আছে অগ্নিকাণ্ডটোৰ কাৰণ এতিয়ালৈকে স্পষ্ট হোৱা নাই যদিও এই ঘটনাই সমগ্ৰ বিশ্ব জোকাৰি গৈছে আন এটা খবৰ হৈছে এইবাৰ অখনি সংকেত চীনৰ সতৰ্কবাণীৰ মাজতে নিউয়ৰ্কত উপস্থিত হৈছে টাইৱানৰ ৰাষ্ট্ৰপতি আমেৰিকা যুক্তৰাষ্ট্ৰৰ হাউচ অৱ ৰিপ্ৰেজেণ্টেটিভৰ অধ্যক্ষ কেভিন মেককাৰ্থিৰ সৈতে বৈঠকত মিলিত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে চাইয়ে যদি মেককাৰ্থিৰ সৈতে সাক্ষাৎ কৰে তেন্তে চীনে পদক্ষেপ গ্ৰহণৰ কথা সকীয়াই দিছে বেইজিঙে সকীয়াই দিছিল যে চীনে চাই আৰু মেককাৰ্থিৰ যিকোনো বৈঠকৰ তীব্ৰ বিৰোধিতা কৰে ইপিনে বেইজিঙৰ পৰা অহা এনে ভাবুকিৰ প্ৰতি সঁহাৰি জনাই চীনক অতিমাত্ৰা প্ৰতিক্ৰিয়া প্ৰকাশ নকৰিবলৈ সকীয়াই দিছে আমেৰিকা যুক্তৰাষ্ট্ৰই চীনে দাবী কৰিছে যে টাইৱান ইয়াৰ ভূখণ্ডৰ অবিচ্ছেদ্য অংগ তেওঁলোকে এদিন বেইজিঙৰ এক চীন নীতিৰ অধীনত অঞ্চলটোক একত্ৰিত কৰিব চীনৰ নীতি অনুসৰি কোনো দেশেই বেইজিং আৰু টাইপেৰ সৈতে একে সময়তে আনুষ্ঠানিক সম্পৰ্ক বজাই ৰাখিব নোৱাৰে ৱাশ্বিংটনত থকা চীনৰ দূতাবাসৰ চাৰ্লছ ডি এফিয়াৰ্ছ জু জুই আনে কয় যে তেওঁ চাইৰ ভ্ৰমণ সন্দৰ্ভত কেইবাবাৰো আমেৰিকাৰ বিষয়ৰ সৈতে পোনপটীয়াকৈ কথা পাতিছিল চাইৰ এই ভ্ৰমণে চীনৰ মৌলিক স্বাৰ্থ ভংগ কৰিব বুলি তেওঁলোকক সকীয়াই দিছে চীন দূতাবাসৰ চাৰ্লছ অৱ এফিয়াৰ্ছে কৈছে যে আমি আমেৰিকাৰ পক্ষক আহ্বান জনাইছো যে টাইৱান বিষয়ত জুইৰ সৈতে খেলাৰ পুনৰাবৃত্তি নকৰিব পৰৱৰ্তী খবৰটো হৈছে ৰাম নৱমীৰ দিনাই এক ভয়ংকৰ ঘটনা এক মৰ্মান্তিক ঘটনা পুনৰবাৰ সংঘটিত হৈছে ৰাম নৱমীৰ পূজা অৰ্চনাৰ মাজতে এক অঘটন মন্দিৰৰ কুঁৱাৰ ওপৰত নিৰ্মিত মজিয়া ভাঙি মৃত্যু হৈছে 13জনকৈ ভক্তৰ মধ্যপ্ৰদেশৰ ইন্দোৰৰ স্নেহনগৰ অঞ্চলস্থিত শ্ৰী বালেশ্বৰ মন্দিৰত সংঘটিত হৈছে এই মৰ্মান্তিক দুৰ্ঘটনা জানিব পৰা মতে বৃহস্পতিবাৰে ৰাম নৱমী উপলক্ষে অগণন ভক্তৰ সমাগম ঘটিছিল মন্দিৰটোলৈ সকলো ভগৱানক আৰাধনাত ব্যস্ত হৈ থকাৰ সময়তে মন্দিৰ চৌহদত এটা কুঁৱাৰ ওপৰত নিৰ্মাণ কৰা মজিয়াখন খহি পৰে আৰু এই দুৰ্ঘটনাত 13জন লোক নিহত হোৱাৰ বিপৰীতে আহত হয় আন কেইবাগৰাকীও ভক্ত ঘটনাৰ পিছতে আৰক্ষী আৰু উদ্ধাৰকাৰী দলে অব্যাহত ৰাখিছে উদ্ধাৰ অভিযান স্থানীয় প্ৰশাসনে প্ৰকাশ কৰা মতে এই মুহূৰ্তলৈকে 10জনক জীৱন্তে উদ্ধাৰ কৰা হৈছে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ হিমন্ত বিশ্ব শৰ্মাৰ নাম ভাৰতৰ 100জন ক্ষমতাশালীৰ তালিকাত অন্তৰ্ভুক্ত হৈছে অতি ক্ষমতাশালী ব্যক্তিৰ তালিকাত এইবাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নাম ইণ্ডিয়ান এক্সপ্ৰেছৰ সমীক্ষাত এইবাৰ হিমন্ত বিশ্ব শৰ্মাৰ নাম উঠিছে ভাৰতৰ 100জন ক্ষমতাশালী ব্যক্তিৰ তালিকাত
ইণ্ডিয়ান এক্সপ্ৰেছে এটা সমীক্ষা কৰিছিল, যি সমীক্ষাত ভাৰতৰ 100 ক্ষমতাশালী ব্যক্তিৰ ভিতৰত জিলিকি উঠিছে এবাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। এই মুহূৰ্তত জনাইছো এটা ভয়ংকৰ খবৰ, ৰাজ্যত পুনৰবাৰ এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। মেট্ৰিক পৰীক্ষাৰ্থীৰ বাহনৰ দুৰ্ঘটনা সংঘটিত হৈছে। বাহনখনত আছিল 5 মেট্ৰিক পৰীক্ষাৰ ছাত্ৰ। ধুবুৰীত এবাৰ মেট্ৰিক পৰীক্ষাৰ্থীৰ বাহনৰ ভয়ংকৰ এক দুৰ্ঘটনা সংঘটিত হৈছে। ধুবুৰী AMCO পথত ই ৰিক্সাৰ লগত আন এখন বাহনৰ মুখামুখি সংঘৰ্ষ হয়। ই ৰিক্সাখনত 5 মেট্ৰিক পৰীক্ষাৰ্থীৰ ছাত্ৰ আছিল। জানিব পৰা অনুসৰি 2 ছাত্ৰ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱাত ধুবুৰী মেডিকেল কলেজত ভৰ্তি কৰোৱা হৈছে। আনহাতে আন 3 ছাত্ৰৰ আঘাত সামান্য হোৱাত তেওঁলোক পৰীক্ষাত অৱতীৰ্ণ হৈছে। পৰৱৰ্তী খবৰটো হৈছে এইবাৰ বিজেপি বিধায়কৰ নিলজ্জ কাণ্ড। বিধানসভাৰ অধিৱেশনৰ সময়তে মোবাইলত এইবাৰ পৰ্ণ ভিডিঅ' চলিল বিজেপিৰ বিধায়কৰ। এবাৰ বিধানসভাৰ অধিৱেশনৰ সময়তে মোবাইলত নীলা ছবি দৰ্শন বিজেপি বিধায়কৰ। ঘটনা ত্ৰিপুৰাৰ। ত্ৰিপুৰা বিধানসভাৰ অধিৱেশনৰ সময়তে মোবাইলত পৰ্ণ ভিডিঅ' চালে বিজেপিৰ বিধায়ক যাদৱ লাল নাথে। ইতিমধ্যে সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে ত্ৰিপুৰাৰ বিধায়কজনৰ এই কুকৰ্ম। আন এটা খবৰ হৈছে এবাৰ যুদ্ধৰ খবৰ। ভয়ংকৰ বেলিষ্টিক মিছাইল ইয়াৰছৰ সৈতে অনুশীলন আৰম্ভ কৰিছে ৰাছিয়াই। এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাইছো, ৰাছিয়াই ইউক্ৰেইনৰ যুদ্ধৰ মাজতে আন্তঃমহাদেশীয় বেলিষ্টিক মিছাইল ইয়াৰছ আৰু হাজাৰ হাজাৰ সেনাক লৈ সামৰিক অনুশীলন আৰম্ভ কৰিছে। বেলিষ্টিক মিছাইল ইয়াৰছৰ দূৰত্ববিধি পৰিসৰ হৈছে 7,500 মাইল। আন্তৰ্জাতিক সংবাদ মাধ্যমৰ বাতৰি অনুসৰি এক টেলিগ্ৰাম বাৰ্তাত ৰাছিয়াৰ প্ৰতিৰক্ষা মন্ত্ৰণালয়ে কৈছে যে এই অনুশীলনত 3,000তকৈও অধিক সামৰিক কৰ্মী আৰু প্ৰায় 300 সামৰিক অস্ত্ৰ তথা সঁজুলি জড়িত আছিল। এটা কথা স্পষ্ট, সূত্ৰসমূহৰ মতে দ্বিতীয় বিশ্বযুদ্ধৰ শেষত জাপানৰ হিৰোশ্বিমাত আমেৰিকা যুক্তৰাষ্ট্ৰৰ বাহিনীয়ে লিটল বয় নামৰ যি পাৰমাণৱিক বোমা ব্যৱহাৰ কৰিছিল ইয়াৰছ কমপ্লেক্সৰ ক্ষমতা তাতকৈ 12 অধিক। এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ, সদনত পদমৰ্যাদা হ্ৰাস পাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। দলপতি হিচাপে সন্মান ৰক্ষা কৰিব পৰা নাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীক কি প্ৰশ্ন কৰিব সাংবাদিকে এইবাৰ শিকাই দিলে কমলাক্ষ দেৱ পুৰুকায়স্থই। আনহাতে কংগ্ৰেছক দুৰ্বল কৰিবলৈ ষড়যন্ত্ৰ ৰচনা কৰিছে হিমন্ত বিশ্ব শৰ্মাই। কংগ্ৰেছত গুপ্তচৰ সন্দৰ্ভত এবাৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আব্দুল ৰচিদ মণ্ডলে। কংগ্ৰেছত কি হয় কি নহয় সকলো কথা গম পাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই।